তুমি কেনে ধৰণৰ মাখে দুই তিনি মাহ এখন ঘৰৰ বুৱাৰীজনী আহি মাকৰ ঘৰত থাকি আৰু তুমি ভাবিছা কেনে কৰিলে সেইখন ঘৰৰ মানুহৰ মনবোৰ ঠিক হৈ যাব নহয় মানে মই তুমি তেনেকুৱা আশা কৰিছাই তেনেহলে ৰঞ্জুনক ইয়াত কিয় ৰাখি থবা অ ৰঞ্জুন ইয়াত থাকিলে মোৰ একো অসুবিধা নহয় দৰকাৰ হলে তাই ইয়াত সদায় থাকক কিন্তু তেনেকৈ থকাটো মই পছন্দ নকৰোঁ তুমি বাৰু কেনে ধৰণৰ ছোৱালী এজনী ছোৱালী হৈ এজন পৰপুৰুষৰ লগত এনেকৈ সম্পৰ্ক কৰিবলৈ তোমাৰ অকণমানো বেয়া নালাগেনে শুদ্ধ অসমীয়াত এইবোৰক অবৈধ সম্পৰ্ক বুলি কয় ৰঞ্জন আই এম এক্সট্ৰিমলি ছৰি শৰ্মিলা এনেকুৱা এটা আনএক্সপেক্টেড ছিটুৱেশ্যনৰ কাৰণে মই তোমাক ছৰি কৈছোঁ আজিৰ পৰা আৰু তেখেতৰ লগত চাগে মোৰ একো কথাই পতা নহ'ব সেইবোৰ বহুত কথা পিছত ক'ম বল এতিয়া কিন্তু এইবোৰ কথা ৰঞ্জুনক কোনে ক'লে নাম গুণগুণ বা তুমি কিন্তু বৰ সাংঘাতিক ছোৱালী দেই ইমান দিন হ'ল মাৰ ঘৰত আহি সোমাই আছাহি আমাৰ ফালে হ'বলা এপাক নগ'লা যাম বুলি ভাবিয়ে আছিলোঁ ঘৰতে সোমাই ইটো সিটো কামত ব্যস্ত হৈ আছিলোঁ যে সময়বোৰ কেনেকৈ পাৰ হৈছে গমেই পোৱা নাই ইমাননো সময় নোপোৱা নাই আৰু আচৰিত দেই বাকী আপোনাৰ ভাল আপুনি ৱাই তই দেখোন সিদ্ধাৰ্থহে কোন বুলি ভাবিছিলে মই আকৌ গুণগুণৰ তেওঁ বুলিহে ভাবিছিলোঁ আচৰিত মানিছোঁ দেই আপোনাৰ ইমান ওচৰতে থাকিও আপুনি মোক চিনি পাব পৰা নাই আপোনাৰ বাৰু চকুত লেতেৰাই পৰিছে নেকি কিয় মঙলীয়া কথাবোৰ কৈছোঁ নাই কোৱা মই মানে সতৰ্কহে কৰি দিছোঁ আপুনি চাওকচোন মই আপোনাৰ ইমান ওচৰতে আছোঁ আপুনি মোক সেই গুণগুণৰ তেওঁ বুলিহে ভাবিলে আপোনাৰ চকুত কেটেৰেক নপৰে আৰু কি হৈছে আপুনি ডাক্তৰক দেখুৱাইছে নাই ভাল ডাক্তৰক দেখুৱাব আকৌ দেই অ' মোৰ ডাক্তৰজন চিনাকি আছে আপুনি যদি কয় মই এপইণ্টমেণ্ট এটা লৈ থওঁ নেকি তোক চিনি নোপোৱা নহয় অ' তই বুলি ভবাহে নাছিলোঁ নহয় মানে বুজাই দিলোঁ নহয় আৰু কথা ভয় নাথাকে ঠিক আছে কৰি চাগে খঙেই উঠিলে ন মানে ক'ৰবালৈ যাবলৈ আহিছিলেতো মিছাতে খং নুতুলো দেই হ'ব হেৰি নহয় গুণগুণ তেওঁ অহা নাই নেকি অঁ এতিয়া অহা নাই বাহ তোমাৰেই ভাগ্য দেই ইমান দিন মাকৰ ঘৰত থাকিবলৈ দিয়া তেওঁকহে দেখিলোঁ ক'তনো ইমান দিন আহিছে তই ক'ব নালাগে নহয় কেতিয়া আহিলে মই জানো নহয় তোমালোকেহে মোৰ খবৰ নাৰাখা মই ৰাখোতো জানো কি মানে আপুনি যে খবৰ ৰখাত ভাল তই মানে মানে থাক মই তোৰ লগত কথা পতা নাই নহয় মাজতে মাত পাতি নাথাকিবি অ' কৰি খং উঠিছে নি চুপ তেওঁ চাগে কিবা কামত ব্যস্ত আছে ন সদায় ব্যস্ত দেখোন কিবা কামত বাহিৰলৈ গৈছে নেকি বাহিৰলৈ নাইতো মই আকৌ ভাবিলোঁ তোমাক ইয়াত থৈ তেওঁ কিবা কামত বাহিৰলৈ গৈছে নেকি মানে মানুহবিলাকে নিজৰ মানুহজনীক মাকৰ ঘৰত থৈ তেনেকৈ যায়তো নাই নাই যোৱা মানুহজনৰ বৰ ৰাগজাল নাই যেন পাওঁ মানে চব কথা চাগে তোমাৰ মতেই হয় নহয় জানো নহ'লনো আৰু ইমান দিন আহি কাৰোবাক মাকৰ ঘৰত থাকিবলৈ দিয়েনে খুৰী মই কাম এটাত গৈছিলোঁ অহ মাহঁত ৰৈ আছেগৈ আপোনাৰ লগত মই পিছত কথা পাতিম ঠিক আছে যোৱা যোৱা সদায় সত্যৰ পক্ষত থাকি সমুখৰ পৰা কথা কোৱা আদৰ্শ শিক্ষক প্ৰভাত বৰাৰ ছোৱালী আজি উত্তৰ দিব নোৱাৰি পলাইছে নিজকে পুতৌ কৰিম নে সহানুভূতিৰ চকুৰে চাম মই বুজিয়ে পোৱা নাই পাৰো যদি এটা কথা মই বুজাই দিছো আৰু কিমান দিন এনেকে পলাই ফুৰিম এদিনটো ভাগৰ লাগিব সেইদিনা আমাৰ সত্যবোৰ সকলোৱে গম পাব তেতিয়া কি কৰিবি সেইদিনাখন আমাৰ অৱস্থাবোৰ চাব লগা নহ'বনে এবাৰ ভুল কৰিলেই আৰু নকৰিবি এতিয়া বাস্তৱৰ মুখামুখি হ'বলৈ শিক
মৃতিক মোৰ কিবা এটা ভাল লগা নাই। কিয়? কি হ'ল? মোৰ মনত কথাবোৰে বহুত ডিষ্টাৰ্ব দি আছে। এনেকৈ হ'লে মই আৰু ইয়াত কাম কৰিব নোৱাৰিম। শৰ্মিলা, মই দেখোন তোমাক চৰি কৈছোৱে। তুমি চৰি ক'লে জানো সকলোবোৰ কথা সহজভাৱে ল'ব পাৰিম। চোৱা শৰ্মিলা, যিটো ঘটনা ঘটি গ'ল সেই ঘটনাৰ কাৰণে মই নিজেও সাজু নাছিলোঁ। কেতিয়াও ভবাও নাছিলোঁ যে এনেকুৱা এটা ছিটুৱেশ্যন ক্ৰিয়েট হ'ব। ঘটনাটোৰ কাৰণে ময়ো বহুত অশান্তিত আছোঁ, আৰু তুমিও অশান্তিত থকা বুলি জানি তেওঁৰ হয় ময়ে তোমাক চৰি কৈছোঁ। ইয়াতকৈ আৰু মোৰ বিশেষ ক'ব লগা নাই, বাকী তোমাৰ ওপৰত কথা। মই বাৰু বুজিলোঁ, কিন্তু অফিচৰ অইন মানুহবোৰক মই কেনেকৈ বুজাম? অফিচাৰ কোনেও কথাবোৰ জনাই নাই, বুজোৱাৰ কথা ক'ৰ পৰা আহিল? তুমি জনা নাই বুলি ক'লে নহ'ব মৃত্যু, মুখৰ আগত নক'লেও কথাবোৰ যে অলৰেডি কাহিনীৰ ৰূপ লৈছে মই চিয়'ৰ। তেনেকুৱা একো নহয়, অফিচৰ মানুহৰ মাজত কথাবোৰ আলোচনা হোৱা হ'লে মোৰ কাণত নিশ্চয় পৰিলহেঁতেন। কোনে ক'ব তোমাক এইবিলাক কথা? তোমাৰ আগত কোনোবাই ক'ব নেকি? আন কোনেও নক'লেও শইকীয়াই মোক নিশ্চয় ক'ব, তেওঁৰ ওপৰত মোৰ সম্পূৰ্ণ বিশ্বাস আছে। আনক সহজতে বিশ্বাস কৰাটোৱেই তোমাৰ আটাইতকৈ ডাঙৰ ভুল। তেনেকৈ কিয় ক'লা? সকলোকে সহজতে বিশ্বাস কৰা ৰিজাল্টটো তুমি পাই আহিছা, তাৰপিছত সুধিছা যে মই তোমাক কিয় তেনেকৈ ক'লোঁ। শৰ্মিলা, তুমি ক'ব কি বিচাৰিছা? এই যে গুণগুণ, মানে তোমাৰ মিছেজ। গুণগুণ নহয়, তেওঁৰ নাম ৰুণজুন। ৰাইট, ৰুণজুন, যাক ইমান দিনে তুমি গুণগুণ বুলি ভাবি আহিছিলা, সেয়া সহজতে বিশ্বাস কৰা ৰিজাল্ট নহয়নে? শৰ্মিলা, সেইটো এটা এক্সিডেণ্ট আছিল। এক্সিডেণ্ট? আচলতে কি জানা মৃত্যু, তোমাৰ মাজত থকা সৰলতাখিনি দেখিয়ে সকলোৱে তোমাৰ পিঠিত উঠি জখলা বগাব বিচাৰে, যিটো কাম ৰঞ্জনে কৰিলে, আৰু হয়তো বহুতেও কৰিব। কিন্তু এটা কথা মনত ৰাখিবা মৃত্যু, মই তোমাৰ লগত থকা অৱস্থাত তোমাৰ লগত আৰু এনেকুৱা অন্যায় হ'ব নিদিওঁ, বিকজ আই এম ইয়'ৰ ৱেল উইচাৰ। আৰু দ্বিতীয় কথাটো হ'ল, তুমি যদি নিজৰ জীৱনৰ উন্নতি বিচাৰিছা তেনেহ'লে এই ছোৱালীজনীক পাহৰি থাকিব লাগিব। মই এটা কথা বুজি নাপাওঁ, এনেকুৱা আনস্মাৰ্ট সন্দেহবাদী মানুহ এগৰাকীক তুমি ইমান দিনে কেনেকৈ সহ্য কৰি আছিলা? আই কান্ট বিলিভ দিছ। আৰু এটা কথা, মোক কৰা অপমানো এটা একশ্যন তুমি তাইৰ ওপৰত ল'ব লাগিব। লোক শৰ্মিলা, এই গোটেই ঘটনাটোৰ কাৰণে মই তোমাক চৰি কৈছোঁ, আই থিংক ডেটছ এনাফ। আৰু আনৰ পৰামৰ্শ মতে মই মোৰ পত্নীৰ ওপৰত একশ্যন লোৱা মানুহ মই নহয়, সেই পৰামৰ্শ দিয়াজন তুমিয়ে হোৱা বা আন কোনোবাই হওক। এই বিষয়টোৰ ওপৰত মোৰ কথা পাতিব লগা আৰু একো নাই, শৰ্মিলা তুমি যাব পাৰা। দেউতাক চিন্তা কৰি থাকিবলৈ মানা কৰিবা, দেউতাকো কৈছো তোমাকো কওঁ, সোনকালে মই কিবা এটা কৰি আছো। ৰুণ শুনচোন, আঁতৰি গ'লেই নহয়। অর্ধাঙ্গিনী আগবঢ়াইছে দর্শন ব্ল্যাকস্টোন আগরবাতি, আমার গর্ব আমার অসমর গর্ব। কো পাওয়ার্ড বাই বিস্ক ফার্ম, বিস্ক ফার্মর টপগোল বিস্কুটত চিজর আসল সোয়াদ। সহযোগ করেছে আইডিয়া ফোর জি ফেনা আর ওয়েস্টমল। মিসেস চৌধুরী, মিসেস চৌধুরী, আপনি শুনাই নাই নাকি? মারক আকৌ। মিসেস চৌধুরী বুয়ারী কলে মনত পড়ি আছে যেন পাইছো। নাই পড়বই দিয়কচোন, মরমর বুয়ারীজনী ঘরত নাই, ঘরখন সাগে উদং হয়ে পড়িছে ন? ঘরখনে কোনোবা মানুহ কৰবালে ফুৰিবলৈ গলে ঘরখন উদং হয়ে পড়ে নেকি? দুদিনৰ কাৰণেই গৈছে নে একেবাৰেই গৈছে, মিসেস চৌধুরীহে গম পাব। আজিকালি ছোৱালীবোৰৰ এইটোৱে সমস্যা, বহুত বেছি এইবোৰ প্ৰব্লেম। তুমি ঠিক কথা কৈছা, সৰু সৰু কথাতে মাকৰ ঘৰলৈ গুচি যাব, তাৰপিছত ডিভোৰ্চৰ কথা ক'ব। মোৰ জানানে, এইবিলাক কথাৰ কাৰণে ল'ৰাটোৰ বিয়া পাতিবলৈ ভয় লাগি আছে। আপোনালোকে কি কথাবোৰ কৈছে? বোৱাৰীজনী দুদিনৰ কাৰণে মাকৰ ঘৰলৈ গৈছে, আপোনালোকে সেইবুলি একেবাৰে গৈছে বুলি কিয় ভাবি ল'লে?
এইবিলাক কথা জানো লুকাই থাকে। এইবিলাক কথা মানে কিছুমান কথা লুকাব খুজিলেও লুকাই নাথাকে নহয়। এখেতে আমাক বিশ্বাস নকৰে যে, সেইকাৰণে কথাবোৰ ক'ব খোজা নাই আকৌ। মই কিন্তু সঁচাকৈ একো বুজি পোৱা নাই। নুবুজাৰ ভাও ধৰিছে কিয়? সকলোৱে কথাবোৰ জানেই, যেতিয়া কৈ দিলেই হ'ল। মানে কৈ দিয়াহে পাপৰি, মিছেছ চৌধুৰীয়ে চাগে আমাৰ পৰাই শুনিবলৈ বিচাৰি আছে। নাই নাই, এইবোৰৰ মাজত মোক নাটানিব দেই। মিছেছ চৌধুৰীয়ে মোক এনেয়ে বেয়া পায়, তাতে আৰু এইবোৰ ক'ব লাগিলে একেবাৰেই মাতবোল বন্ধ কৰি দিব নে কি কয় মিছেছ চৌধুৰী? আপোনালোকে কিন্তু মোক মিছাতে হাৰ্ট কৰি আছে, মই আপোনালোকক বেয়া পাইছোঁ। মই আহিলোঁ। শুনকচোন, শুনক মিছেছ চৌধুৰী, গুচিয়েই গ'ল দেখোন, এৰা লাজ পালে চাগে। চাচোন, আমাৰ লগতেই থাকে আকৌ আমাৰ পৰাই কথাবিলাক লুকুৱাই। সঁচাকৈ দেই, ইমান পেটত কথা ৰখা মানুহ মই আজিলৈকে ক'তো দেখা নাই। এখেতৰ অত্যাচাৰত থাকিব নোৱাৰিয়েই চাগে বোৱাৰীজনী গুচি গ'ল। সেইটোও হ'ব পাৰে, বোৱাৰীজনীৰ গাতো দুখ থাকিব পাৰে, কেনেকৈনো জানিবা। মাত দিয়াহে লোকৰ কথা, আমি নিজৰ নিজৰ কাম কৰোঁ। চে, মোৰহে খেলিব লগ নোহোৱা হ'ল। পাপৰি, আহাচোন খেলোঁ। গৈছোঁ ৰ'বা। প্ৰথমৰ পৰাই ষ্টাৰ্ট কৰোঁ। ঠিক আছে দিয়া। তই একো নকলি যে, কি কওঁ? নহয় মানে মৃত্তিকক লগ পালিনে নাই, কি কথা পাতিলি, এইবোৰ একোৱেই নকলি দেখোন। ক'বলগীয়া তেনেকুৱা একো নাই। আজিও লগ নাপালি নেকি? পালোঁ। তেতিয়াহ'লে কি ক'লে তেওঁ? তেনেকৈ একো কোৱা নাই। মা, মই কথা এটা ভাবিছোঁ। কিনো? দেউতাই মই ইয়াত থকা কথাটো ভাল পোৱা নাই নেকি? ভাল পোৱা নাই মানে তোক কিবা কৈছে নেকি? তেনেকৈ একো কোৱা নাই, কিন্তু মই ইয়াত এনেকৈ থকা কথাটো জানো ভাল হৈছে। ছোৱালী এজনী বিয়া হোৱাৰ পিছত এনেকৈ থাকিলে মাকৰ ঘৰত সকলোৰে চকুতটো পৰিবই। এই মানুহৰ কথা বাদ দে, মানুহৰ কথা ভাবি ভাবি কাম কৰাৰ কাৰণেতো আজি আমাৰ এই অৱস্থা হৈছে। মা, আমি মানুহৰ কথা ভাবোঁ নাভাবোঁ সেইটো বেলেগ কথা, কিন্তু মানুহে আমাক লৈ ভবা আৰম্ভ কৰি দিছে, গতিকে মানুহক এৰাই চলি জানো আমি থাকিব পাৰিম? সেইকাৰণে মই কথা এটা ভাবিছোঁ, মই সোনকালে কিবা এটা কৰিব লাগিব। কিবা এটা মানে কি? কি কৰিম সেইটো এতিয়াই ক'ব নোৱাৰিম, কিন্তু এনেকৈ সদায় থাকি তোমালোকক কষ্ট দি থকাটো মোৰ ভুল হৈছে। কিনো কওঁ তই হা? কিন্তু তই কি কৰিম বুলি ভাবিছ? মৃত্তিকৰ লগত কথাবোৰ পাতিছ জানো? তেওঁ কোৱা নোকোৱাৰ কথা আহি পৰা নাই, কথাবোৰ মই নিজৰ ফালৰ পৰাহে কৈছোঁ। দেউতাক চিন্তা কৰি থাকিবলৈ মানা কৰিবা, দেউতাকো কৈছোঁ তোমাকো কওঁ, সোনকালে মই কিবা এটা কৰি আছোঁ। ৰুণ শুনচোন, চে আঁতৰি গ'লেই নহয়, মৃত্তিকক লগ পালে নে নাই, কি কথা পাতিলে, ভালকৈ একো নক'লেই নহয়। অঁ শইকীয়া, চি এ বৰঠাকুৰে এইমাত্ৰ ফোন কৰিছিলে আপোনাক লগ কৰিবলৈ। ঠিক আছে, মই আহি আছোঁ। আপুনি ক'ৰবালৈ যায় নেকি? মই এপাক ঘৰৰ পৰা আহোঁগৈ, গাটো ইমান ঠিক লগা নাই। কি হৈছে ছাৰ? তেনেকুৱা একো হোৱা নাই শইকীয়া, মোক অলপ ৰেষ্টৰ প্ৰয়োজন হৈছে। হ'ব ছাৰ, তেনেহ'লে আপুনি যাওঁ। ছাৰ, কথা এটা ক'বলৈ পাহৰিছিলোঁ। কি কথা? পল্লৱ দত্ত এতিয়ালৈকে একাউণ্ট নম্বৰটো দিয়া নাই, আৰু 20 তাৰিখৰ ভিতৰত নিদিলে অকণমান সমস্যা হ'ব। ঠিক আছে বাৰু, তেওঁক মই এবাৰ ইনফৰ্ম কৰি দিম। ঠিক আছে, আহিছোঁ। ক'ৰবালৈ যাওঁ নেকি? মই গৈ থাকোঁ। ইমান সোনকালে? মোৰ গাটো কিবা ভাল লগা নাই। কি হৈছে? তেনেকুৱা একো নহয়। মই আচলতে তোৰ লগত কথা এটা ডিছকাছ কৰিব আহিছিলোঁ। কি কথা পাতিবি পিছত ডিছকাছ কৰিম দে, আজি মোৰ একেবাৰে মন যোৱা নাই। কাইলৈ? ঠিক আছে তেতিয়াহ'লে যা। এই নহ'লে নহ'লে সন্ধিয়া তোৰ ঘৰলৈকে যাওঁ, তাতে গৈ কথা পাতিম। হ'ব মান্য, আজি নালাগে দে, আজি মোৰ একো কথাই পাতিবলৈ মন যোৱা নাই। হ'ব, ঠিক আছে, হ'ব যা। ঠিক আছে দে। যিবিলাক মানুহে ইচ্ছা কৰি আমাক ইমান লাজ অপমান দিলে, সিহঁতকো মই বুজাই দিম।
জুইৰ লগত খেলা কৰাৰ পৰিণাম কি? সিহঁতৰ ওপৰত মই মানহানি কেচ দিম। চাই থাকক। সকলো শেষ, সকলোবোৰ শেষ কৰি দিলে। ঘৰখনৰ পৰা কলৈকো ওলাব সোমাব নোৱাৰা হলো। সিহঁতৰতো লাজ বোলা বস্তুটো নাই, এতিয়া আমাৰ লাজখনমান নোহোৱা কৰি দিলে। সিহঁতৰ কাৰণে মানুহে এতিয়া আমাক ঠাট্টা কৰি কথা ক'ব পৰা হ'ল, ইটিকিং কৰিব পৰা হ'ল। ক্লাবত কোনোবাই কিবা ক'লে নক'বনে? মানুহেতো কিবা এটা বেয়া হোৱালৈ বাট চাইহে থাকে, এতিয়া ইমান ধুনীয়া সুবিধা এটা পোৱাৰ পিছত সেইটো এৰি দিবনে? যিজনী মলয়া চৌধুৰীয়ে কাৰোৰ ওচৰত তলমূৰ কৰি পোৱা নাই, সেইজনীয়ে আজি মোৰ তল কৰি গুচি আহিব লগা হ'ল। ইয়াৰ প্ৰত্যুত্তৰ মই নিদিয়াকৈ নাথাকোঁ। যিবিলাক মানুহে ইচ্ছা কৰি আমাক ইমান লাজ অপমান দিলে, সিহঁতকো মই বুজাই দিম জুইৰ লগত খেলা কৰাৰ পৰিণাম কি। সিহঁতৰ ওপৰত মই মানহানি কেচ দিম। চাই থাকক। মই কাকো সুধাই নেৰোঁ। হয় শইকীয়া, কওক। হয় দত্ত। হয়। আপোনাৰ একাউণ্ট নম্বৰটো এতিয়াও পোৱা নাই। হয় নেকি? যিমান সোনকালে পাৰে পঠাই দিব। মানে সময়ত দিলে আমাৰ চেলাৰি দিবলৈ সুবিধা হয়। আমাৰ একাউণ্টছৰ কামবোৰ মাহৰ 20-25 তাৰিখৰ ভিতৰতে হৈয়ে যায়। ঠিক আছে, মই মানে কামত ব্যস্ত হৈ আছিলোঁ যে সেইকাৰণে পাহৰি আছোঁ, আজি দি দিম। একো নাই দিয়ক, আপুনি পঠাই দিব। হয়। কি কৰা যায় এতিয়া? এবাৰ যেনে তেনে বাচিলোঁ, সেইবাৰ আৰু ৰক্ষা নাই যেন পাইছোঁ। একাউণ্ট নম্বৰটো দি দিলে মই যে পল্লৱ নহয় পলাশ, সেইটো দেখোন গম পাই যাব। কি কৰা যায় এতিয়া? হেল্ল' মৌচুমী, ঘৰলৈ আহিবলৈ হোৱাই নাই যে, ক'ত আছা? তোমালোক গৈ ফেঞ্চি পালাগৈ। দুইজনীয়ে মিলি তাৰমানে খুব বজাৰ কৰিছা ন? কি কিনিছা? আৰু গুণগুণে তাৰ মানে তোমালোকে লাঞ্চ বাহিৰতে কৰিবা, তেনেহ'লে মই ভাতটো খাই দিওঁ নে কি কোৱা? অ'কে দেন, বাই বাই। আজি অফিচৰ পৰা সোনকালে গুচি আহিছে, কাইলৈৰ পৰা অফিচলৈ যাবলৈকে মন নকৰা হ'ব। মুঠৰ ওপৰত এই ঘৰখন ধ্বংস হ'বলৈ আৰু বেছিদিন নাই। তুমি কথাবোৰ ইমান বেয়াকৈ কিয় ভাবা? যি দেখিছো তাকেহে কৈছো। মই গুৱাহাটীৰ হাৱা খাই ইয়াত থকা বুলি ভাবিলে আপোনাৰ ভুল হ'ব। নাই নাই, মই তোমাক কোৱা নাই। তুমিতো ইচ্ছা কৰিলেও ইয়াত থাকিব নোৱাৰা, দেউতাৰা তাত অকলে থাকে। দাদাবোৰ নতুনকৈ বিয়া হোৱা দিয়াচোন, অকণমান ফ্ৰিলি থাকিবলৈ পালে ভাল পায়। বৌয়ে আপোনাক কিবা কৈছে নেকি? জীৱনটো ক'ৰ পৰা আৰম্ভ কৰিছিলো, এতিয়া কলৈ গৈ আছে আৰু শেষত ক'ত গৈ পৰিব, মই একোৱেই ক'ব নোৱাৰো। কি এই কিটোৰ উত্তৰ তোক মই দিব নোৱাৰিম। জীৱনটো যেন মোৰ হাতৰ মুঠিৰ পৰা আঁতৰি গৈ আছে। ব্লেকষ্টোন অর্ধাঙ্গিনী আগবঢ়ালে দর্শন ব্লেকষ্টোন আগরবাতি, আমাৰ গৰ্ব আমাৰ অসমৰ গৰ্ব। কো-পাৱাৰ্ড বাই বিস্ক ফার্ম। বিস্ক ফার্মৰ টপ গোল বিস্কুটত চীজৰ আসল সোৱাদ। সহযোগ কৰিলে আইডিয়া 4G, ফেনা আৰু ৱেষ্টমল।